বৃহস্পতিবাৰে ৰাজ্যজুৰি পালন কৰা হয় অসম আৰক্ষী দিৱস। মহানগৰীৰ ফৰ্ট এপিবিএনৰ আৰক্ষী দিৱসৰ বিশেষ অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। ভাষণ প্ৰসংগত মুখ্যমন্ত্ৰী সোণোৱালে আৰক্ষীক প্ৰশংসা কৰাৰ লগতে আত্মসমালোচনা কৰিবলৈও পৰামৰ্শ প্ৰদান কৰে। অসমৰ ৰাইজে যি আস্থাৰ বিশ্বাস আমাৰ ওপৰত ৰাখিছে, ইয়াক জীয়াই ৰখাৰ বাবে আমি সকলোৱে সতৰ্ক হৈ থাকিব লাগিব, সজাগ হৈ থাকিব লাগিব। কোনো কাৰণত যাতে আমাৰ ব্যক্তিত্বৰ এই পবিত্ৰ পোচাকৰ কলা দাগ নালাগে, তাৰ বাবে আমি সকলোৱে সততা নিষ্ঠাৰে কাম কৰাৰ বাবে সকলো সময়তে প্ৰস্তুত থাকিব লাগিব। কেৱল গুৱাহাটীতেই নহয়, ৰাজ্যৰ চৌদিশে আজি পালন কৰা হয় আৰক্ষী দিৱস। বৰহমপুৰ, ডিফুকে ধৰি প্ৰায়বোৰ স্থানতেই আৰক্ষী দিৱস আয়োজন কৰি পেৰেড উলিওৱাৰ লগতে ভাল কাম কৰা আৰক্ষীক মেডেল প্ৰদান কৰা হয়। আমি চেৰিমনিয়াছলি অৰ্গেনাইজ কৰোঁ, কিন্তু এবাৰ যিখিনি ক'ভিড ৰিলেটেড ইছ্যুজ আছে তাৰ কাৰণে অকণমান ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰা হৈছে। আজিৰ দিনটোত একচুৱেলি আমি যোৱাটো বছৰত মানে অক্টোবৰ টু ছেপ্টেম্বৰ এই পিৰিয়ডত যিখিনি আমাৰ ভাল কাম হৈছে সেইবোৰৰ ৰিকগনেশ্যনবোৰ দিয়া যায়, মানে আগতে ডিক্লেয়াৰ কৰিলে চেৰিমনিয়াছলি আমি ডিষ্ট্ৰিবিউট কৰোঁ। লক্ষণীয়ভাৱে আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই কয়, বহু ঘটনাত আমি লজ্জিত অনুভৱ কৰিবলগীয়া হয়। আমি নিজেই নহয়, ৰাইজে অসম পুলিচক লৈ গৌৰৱ কৰিব লাগিব। আমি প্ৰতিজ্ঞাবদ্ধ হ'ব লাগে যে এনেকুৱা কিছুমান কাম কৰি আমি অসম পুলিচৰ অপূৰ্ব যিটো হেৰিটেজ লিগেচি তাৰ প্ৰতি যাতে প্ৰত্যাহ্বান আনি নিদিওঁ। আমি নিজেই অসম পুলিচলৈ গৌৰৱ কৰিলে নহ'ব, অসমৰ ৰাইজে অসম পুলিচলৈ গৌৰৱ কৰিব লাগিব। অসম আৰক্ষী দিৱসৰ এই দিনটোতেই শোকাবহভাৱে কোভিড আক্ৰান্ত হৈ প্ৰাণ হেৰুৱালে দুজনকৈ আৰক্ষীয়ে। যোৰহাট আৰক্ষীৰ বিশেষ শাখাৰ ইন্সপেক্টৰ অঞ্জন শইকীয়াৰ জে এম চি এইচত মৃত্যু ঘটাৰ বিপৰীতে ডিফু জিলা সত্ৰ ন্যায়াধীশ আদালতৰ হাবিলদাৰ ৰমেশ শইকীয়াৰো কৰোণাত আক্ৰান্ত হৈ অকাল মৃত্যু হয়। ব্যুৰ' ৰিপৰ্ট, ডি ৱাই 365।